তোমার নামটা কি? ভালো হয়েছে শিবসাগর স্যারের যোহাট স্যারের দেওয়া হয়েছে এটা বুঝেছো? আমি এইটো জানিব নহয় লিখিব লাগে বস্তু অলপ বেছি আছে আমি লাষ্টত দুই কাটিমান পানী নেক্সট ৰাখিম হা এইটো কি হ'ব এইটো কি হ'ব কি পাপৰ হ'ব মাইৰং গুড়া কুকুৰা ইমান দেৰিকৈ থাকিবলৈ দৰকাৰ নাই না দেৰি হৈছে মই কালি অনুৰোধ কৰিলোঁ এক বাটি গ'ল দুই বাটি जाबाय माइरंनि खर्दा नैबे जाबाय माइरंजों बानायनाय पापर नायदो नै मा मा स्टाइलनि पापर थायो नोंथांमोना बेखौ बानायदों जन्ना ग्राम बन्दर बिकास केन्द्रनि मावथि बिथांमोनहा মিষ্টি খুব বেশি দেয় না গাইখেরাও হয়ে যাবে
जबाय माइरं गुन्द्राजों बानायनाय पापड बिराद गोथाव जासिगोन जाहैबाय नैबे सिङाव दंबावो जाबनाय होनबाय